Hai namaskar, Green Assam Green World lalu apunar lokok sarutam. Apunar lokok jane ei channel tu moi goslotikar bishoye koi thaku goslotika kene koi ki koribo lage kene koi rubo lage he bishoye koi thaku. Ita ahok mor ghorot nu ki ki gos ase kene ka dhoronor gos ase apunar lokok dekhuam. Mor pisphale thaka ei gos dole hoise kaji lemur gos hoy. Edal nije nije hoise kintu sauk. Edal nije nije hoise moi ruwa nai nije nije hoise ei gos dol hol pui gos moi ruwa nai nije nije hoise edal hol khora nimu gos moi nije ruisu edal hoise edal hoise modhuri amor gos sok modhuri amor gos bortoman phol nai phol hoisil khua gol bortoman phol nai next bar phol hobo ei bistale dekhisene edal dal pori ase এডাল আছিল জলফাই জলপে গছ দল বতাহত ভাঙিছিল বৰ্তমান কাটা নাই কাটিব লাগিব এডাল দল মধুৰিয়াম বাগৰি আছে বতাহতে হৈছে এডাল কি গছ কমেন্ট কৰি জনাবচোন এডাল গছৰ নাম হ'ল সজনা সজিনা বুলি কয় এই সজিনা গছ দল ৰুইছে ৰুৱা হৈছে এইবোৰ হ'ল কচু কচু ভাল খাদ্যৰ কাৰণে ভাল পাচলিৰ কাৰণে ভাল যে টুকা পাতরে রঙা রঙা হুল হুর গমি হাত এই গানটো তো সকলোৱে জানে শুনিছে কিন্তু সেই গছডাল কার ঘৰত নুকেই ডাল আছে মোৰ ঘৰত আছে সবাই ডাল হল যে টুকা গছ এই গছডালক সলে প্ৰেম কৰে এই গছডাল নু কেনেকৈ ৰুম আপোনাক দেখাম এই ডাল গছৰ কলম দিব পাৰি যদি জানিব বিচাৰে কেনেকৈ কলম দিলে এই গছডালৰ ইয়াৰ আহে কমেন্টত জনাব এইবোৰ হল জেতুকা পাত সব জেতুকা পাত মোৰ ঘৰত এইবোৰ আছে এইবোৰ চক অলপতে মই ভিডিঅ' এটা বনাইছিলোঁ কেনেকৈ ৰুব লাগে ৰুটি কুটি চক এইডাল কি গছ অমিতা গছ অমিতা গছক বেছিভাগ পটাচিয়ামৰ প্ৰয়োজন আছে যদি পটাচিয়াম বেছিকৈ দিব পাৰে অমিতাৰ ফলবোৰ ডাঙৰ ডাঙৰ হয় এইবোৰ অমিতা মোৰ ঘৰত আছে অমিতা গছ এইবোৰ হ'ল কি গছ মানে আদাৰ গছ কি ফুল চক এইটো ফুলো আছে মোৰ ঘৰত বৃক্ষই মানে মেইন এইডাল হ'ল অদম সকলোৰে ঘৰত আছে যাৰ গছৰ প্ৰতি অলপ মৰম আছে সেই ঘৰ ঘৰত এই কদমডাল আছে এই চক অমিতাটো পকি আছে অলপ পোহ তাৰপিছত চিঙি এইডাল কি গছ লতাৰ দৰে গৈছে যে এডাল পটল পটল চক এইবোৰ ফুলো আছে মোৰ ঘৰত এই ফুলদাৰ বৰ্তমান ট্ৰেণ্ডিং চলি আছে এই ফুলদাৰ সকলোৰে এডাল ফুল এডাল হ'ল বগা তুলসীৰ গছ মোৰ ঘৰত ক'লা তুলসীৰো গছ আছে আপোনালোকক দেখুৱাই আছোঁ এইবোৰ গেন্ধে ফুল এইডাল কি ফুল ক'ব কমেণ্টত এই চক এইডাল ফুল এল'ভেৰা হয় এডাল হ'ল আম কলম দিয়া আম মোৰ গছ এইডাল এডাল নিম মহানিম গছ এইডাল এডাল জবা ফুলৰ গছ এই পাণ হ'ল এইডাল সাতমাহমান হ'ল সাতমাহত এনেকুৱা গঠন হৈছে চাই লওক পাণডাল এইডাল এডাল লাও গছ হয় চাওক এডাল এডাল জাহাজী কলৰ গছ হয় এইডাল এডাল মনোহৰ কলৰ গছ হয় এইটো মোৰ গছ গছনিৰ পাৰিয়া তামোল নাৰিকল সকলো ধৰণৰ আছে এইবোৰ আইতাৰ দিনতে ৰোৱা গছ মই ৰোৱা নহয় আগতে ভিডিঅ' এটাত পালেং খেতি এনেকৈ কৰে পালেং অলপ কেনেকুৱা হৈছে চক এইবোৰ পালেং মোৰ বৰ্তমান গাজিছে এইডাল হ'ল মান কচু কচু খাই ভাল পোৱাবোৰে এইবোৰ চিনি পাব এডাল হ'ল চেনি চম্পা কল এইবোৰ মনোহৰ কল মোৰ বাৰীত আছে আৰু বহুত গছৰ পুলি আছে কিন্তু যথা সম্ভৱ দেখাব সম্ভৱ নহয় কিন্তু এইবোৰ দেখুৱাইছোঁ টেঙাৰ কলম বিচাৰে নেক্সট ভিডিঅ'ত দি আছোঁ কৰ্দে টেঙাৰ কলমনো কেনেকৈ কৰে সম্পূৰ্ণ দেখুৱাম এনেকৈ কৰিলে আপোনালোকে পাৰিব যদি কৰ্দৈ টেঙাৰ কলম দিয়া আপোনালোকে জানিব বিচাৰে তলত কমেণ্ট কৰক মই কৰিম ফুলি আছে চাওক ঘৰত আছে এইডাল গছ চাওক কি গছ কমেণ্টত জনাব মই কৈছোঁ এইডাল এডাল চম্পা গছ হয় কি চম্পা কমেণ্টত জনাব ইয়াৰে এডাল কলম দিয়া দেখাইছোঁ এইডাল হ'ল জবা ফুল লগতে সেই বেগপিণ্ডে আছে মই যিটো কৈছোঁ যোৱাবছৰ আগৰ যোৱাবছৰ 15 আগষ্টত যি মই এডাল কলৰ পুলি ৰুইছিলোঁ সেই কলৰ পুলিডালে হ'ল সেইডাল হ'ল জাহাজী কল ইয়াতে আছে আপোনাৰ কিছুমান বনৰীয়া শাক পদ্মা শাক আছে
এডাল পাত ফুল হয়, এইবোৰ পাত ফুল, এই এইবোৰ গামেৰি, এইডাল গামেৰি হয়, কমাৰি গছ, এডাল নৰসিংহৰ গছ, এইবোৰ গছ আছে, এইবোৰ ফুলৰ গছ, এডাল তগৰ ফুলৰ গছ, এই পাত ফুল, এডাল লেচু, এডাল নৰসিংহৰ পাত, এইডাল এডাল ফুলৰ গছৰ পুলি হয়, এইডাল নৰসিংহৰ গছ হয়, আৰু কলম দিয়া এডাল গোল লেবু টেঙাৰ গছ আছে, এইডাল স্ক্ৰীনে দেখিছে, মই সেই হাত দেখাই দিছোঁ, এই চাওক, এই সেইডাল কলম দিয়া নৰ গোল লেবুৰ গছ, এই ফুলডাল আছে মোৰ ঘৰত, এডাল আছে, এইবাৰ 15 আগষ্টত ৰোৱা এইডাল নিম গছ, চাওক কি ধুনীয়াকৈ আছে, এইডাল নিম গছ এইবাৰ 15 আগষ্টত ৰোৱা গৈছিল, এডাল এডাল জাহাজী কলৰ পুলি হয়, এই যে মই দেখুৱাইছিলোঁ ভোট জলকীয়া পুলি কেনেকৈ, কিন্তু এটা কথা যে মোৰ ভোট জলকীয়া পুলিবোৰ বেৰা নিদিয়াৰ কাৰণে, বেৰা আছে কিন্তু ছাগলীয়ে কেনেকৈ সোমালে নাজানো, ছাগলীয়ে মোৰ ভোট জলকীয়াকেইডাল পাতবোৰ খালে, অলপ ফল ফুল পাইছিলোঁ, পাতবোৰ দেখিছে সম্পূৰ্ণ খাই পেলাইছে, এই চব কেনেকৈ খাইছে ছাগলে, আপুনি যত্ন ল'ব যদি ভোট জলকীয়াৰ পুলি ৰুইছে তেনেহ'লে ছাগলৰ পৰা দূৰত ৰাখিব, যাতে ছাগলে আপোনাৰ আক্ৰমণ কৰিব নোৱাৰে গছডালক, এই চব কেনেকৈ খাইছে, ফুল ফল খালোঁ, ফুল ফল ফুল ওলছিল ফল খালোঁ, ফুল ওলছিল ফল খালোঁ, কিন্তু কি হ'ব, ছাগলীয়ে ভজন মন্ত্ৰ মাৰি দিছে, এইডাল চব কেনেকৈ খাইছে, এই ছাগলীৰ পৰা দূৰত ৰাখিব যদিহে আপোনালোকে ভোট জলকীয়া ৰুইছে, চম্পা ফুলৰ গছ মন্দিৰৰ পিছপিনে আছে, এইডাল বেল গছ চাওক মোৰ গেটৰ সন্মুখত আছে, এইডাল বেট বেল বেল গছ দেখিলোঁ, বগা তুলসীৰ গছৰ পুলি আৰু এইডাল হ'ল ক'লা তুলসী গছৰ পুলি, ফুল আছে, ফুল আছে, এইডাল এডাল গছ, এইডাল এডাল গছ ফুলৰ পুলি হয়, ফুলৰ গছ, এইডালকতো সকলোৱে চিনি পায়, এলোভেৰা হয়, এলোভেৰা, এইডালকতো চিনি পায়, ট্ৰেণ্ড চলি থকা ফুলৰ পুলি হয়, এইটো ট্ৰেণ্ডিঙত থকা ফুলৰ গছ, এইডাল লিখিছে মানি প্লেণ্ট, মানি প্লেণ্ট, চব মানি প্লেণ্টডাল চাই লওক, এই নেকি হৈছে ফুল, চাওক নৱজী ফুল, এইডাল এডাল এলোভেৰা, এইবোৰ পাতবোৰৰ এনে ভাঙা দেখাইছে, চিঙা দেখাইছে, মানে মই হৰমন হিচাপে কিছুমান কলম দিয়া হৰমন হিচাপে ইয়াক ব্যৱহাৰ কৰি থাকোঁ, আৰু লগতে ইয়াৰ উপকাৰটো সকলোৱে জানেই, যদি ভিডিঅ'টো চাই ভাল লাগিছে তেনেহ'লে ভিডিঅ'টোক লাইক কৰিব আৰু চেনেলটোক ছাবস্ক্ৰাইব কৰিব, আৰু নতুন নতুন ক্ৰিয়েটৰবোৰক কৈছোঁ, যদিহে আপোনালোকে খেতিৰ বিষয়ে জানিব বিচাৰে তেনেহ'লে চেনেলটো সঁচাকৈ ছাবস্ক্ৰাইব কৰি থ'ব।